সঁচা বুলি মাৰিছো চকুত ধূলি আনক ঠগাই খাইছো হাবা ধুলি মিছাকে সঁচা বুলি মাৰিছো চকুত ধূলি আনক ঠগাই খাইছো হাবা ধুলি কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল গোলমাল আজি গোলমাল গোলমাল আজি গোলমাল চৌপাশে মাথো পাইমাল পকেটত নাই মাল মন নালাগে ভাল গোলমাল আজি গোলমাল ও মেডাম অজয় আৰু বীৰুৰ সন্ধান উলিয়াবলৈ ক'লে আৰু ৰিংটনটোও বন্ধ কৰিব ক'লে একদম অপজিট কথা কৈ দিলে মই আচলতে আমাৰ বিশ্বাসী স্পাইজনৰ লগতহে কথা পাতি আছিলোঁ হেল্ল' তাৰমানে মই অহাৰ কাৰণে তই বেয়া পাইছ তুমি অহা কিয় বেয়া পাম তুমি অহাৰ কাৰণে বেয়া পোৱা নাই আগতেতো তুমি কিবা কিবি বজাৰো কৰিছিলা এতিয়াতো তাকেও বুজি পাইছোঁ কি কৰিবি আৰু কপাল কপালেই বেয়া এইবোৰ কপাল বেয়া চাই আকৌ একো লাভ নাই কপালটোতো মানুহৰ সলাব নোৱাৰি চে মোৰ ইণ্টাৰেষ্টৰো পইচা এগালমান পাবলৈ বাকী আছে অ' এই জোঁৱাইটো জেলত নথকা হ'লে তাকে পঠিয়ালোহেঁতেন ইণ্টাৰেষ্টৰ পইচা সোপা তুলিবলৈ এই বুঢ়াটো ঘৰৰ পৰা গ'লৈকো ওলাইও নাযায় নহয় অনবৰতে খালি সেইটো কোনো সেইটো কোনো এনেকৈ থাকে এটা কাম কৰিব লাগিব যিমান পাৰোঁ সিমান এই বুঢ়াক তেল মাৰিব লাগিব এইটো কিন্তু ভাল কথা কৈছোঁ তেল মানে ভাল ব্ৰেণ্ডৰ তেল হ'ব লাগিব তেতিয়াহে কামত দিব এটা কাম কৰোঁ অজয় কোনোবাই মালিচ নিদিলে এই প্লেনবিলাক ভালকৈ নোলায় তই এতিয়া মালিচ কৰ মালিচ মই তোৰতো কাম নাই তইতো বেকাৰ সি বাচন ধুব ভাত ৰান্ধিব তই কি কৰিবি তই মালিচে কৰ মই চিন্তা কৰিম আহ বল বলক কলিতা দুখ কৰি লাভ নাই একবাৰৰ কাৰণে এবাৰ চাই যাওঁ এই বীৰু আৰু অজৰ কাৰণেহে এৰি যাব লগা হ'ল মানে যোৱাৰ সময়ত মানুহজনীক চাই যাব বিচাৰিছিলোঁ মানে সেই টিপটপ ৰেষ্টুৰেণ্টৰ মানুহজনী যিটো মিচিকীয়া হাঁহিৰে ভাতখিনি খুৱাইছিল ঘৰৰ মানুহজনীয়ে ভাতসাজ খুৱাই পঠিওৱাৰ পিছতো মই ইয়াত খাইছিলোঁ এনেকুৱা সোৱাদ আৰু জনমতো নাপাওঁ জানেনে অ' নাদা কথাটো কি যোৱাৰ আগতে এই বিপুল হোমগাৰ্ডৰ মানুহজনীক লগ কৰি যাওঁ মানুহজনীয়ে বোলে সপোনতো মোক দেখে তাৰমানে আপুনি যাবগৈ আৰু এই ৰছীডাল অ' নাদা অ' নাই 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 এনেকুৱা আপুনি কৰিব নোৱাৰে দেই অ' এইবোৰ পাপ কাম অ' নোৱাৰে তেনেকৈনো কিয় কয় পাপ মই আজিলৈকে কৰা নাই কেৱল মিচিকীয়া হাঁহিটিহে তাৰ বাহিৰেতো মই একো বিচৰা নাই বিপুলৰ ঘৈণীয়েকৰ মাথাৰহে মেইন ৰাম আপুনি ৰছীডাল মোক নিদিওঁ নিদিওঁ এইডাল ৰছী মই নিদিওঁ 30 টকা ভৰি মই নিজে আনিছোঁ লাগে যদি আপুনি কিনি লওক এইবোৰ অপৰাধ কৰিবলৈ মোক ৰছী নালাগে আপুনি ছুইচাইড কৰিবলৈহে আনিছে দিয়ক নালাগে দিয়ক ছুইচাইড আপোনাৰ 14 গোষ্ঠীয়ে ছুইচাইড কৰিব মই ছুইচাইড কৰিম হা এইডাল বেডিং বান্ধিবলৈ আনিছিলোঁ হেই বেয়া পাওঁ সুন্দৰ বঢ়িয়া চাহ বনাইছা পাৰিবা পাৰিবা তোমালোকে একো কৰিব নোৱাৰিলেও চাহ আৰু পকৰীৰ দোকান খুলি ইনকাম কৰিব পাৰিবা ধন্যবাদ মই এতিয়া বজাৰৰ পৰা আহোঁ মানে মাছ মাংস নহ'লে ভাত খাব নোৱাৰি যোৱা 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 পথাৰত চলি থকা লোকেল চিকেন মানে ধান খাই খাই ঘূৰি ফুৰা আৰু ব্ৰহ্মপুত্ৰৰ একেবাৰে জীয়া মাছ লৈ আনাগে হ'ব দিয়ক মই লৈ আনিম দিয়ক কি পইচা আকৌ লোকেল চিকেন মাছ আনিবলৈ পইচা লাগিব নহয় অ পইচা লাগিব মোৰ হাততো এতিয়া পইচা নাই তুমি এটা কাম কৰা তুমি খৰচ কৰা মই তোমাক সকলো খৰচ দি দিম এটা কাম কৰিম 20 লাখ টকাৰ চেক এখন তোমাক দি দিম উলিয়াই লওক 20 লাখ
বৃহস্পতিবার নহয় জানো, মই মানে সেইবোৰ বৰ মানি চলো। বৃহস্পতিবাৰে গুৰুবাৰ, মই পইচা নিদিওঁ। তেতিয়াহ'লে কাইলৈ দিব। কালি শুক্ৰবাৰ, কণা শুক্ৰবাৰ। নাই নাই নাপায়, মই নাপায় নাপায়। পৰহিতো তোমাৰ শনিবাৰ। তাৰ মানে কেলেণ্ডাৰ বাহিৰত থকা বাৰ এটা হ'লেহে আপুনি পইচা দিব নেকি? নহয় নহয়, মই না ৰবিবাৰ, ৰবিবাৰে মই তোমাক পইচা দিম। নগদ 30,00,000 টকা। পইচা মোৰ বহু। আৰু আৰু মই না এইবোৰৰ উত্তৰাধিকাৰী তুমিয়েই হ'বা। যোৱা যোৱা মই না যোৱা যোৱা যোৱা। হ'ব দিয়ক। ধান খাই থকা লোকেল মুৰ্গী, ব্ৰহ্মপুত্ৰৰ জঁপিয়াই থকা জীয়া মাছ। লা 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 উশাহ ঘূৰাই ল। লাখ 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 সিমান টকা তোক 30,00,000 টকা দিব? মোৰ ভাগটো কিমান হ'ব? সমান সমান 3/3 হ'ব। মোক কি তহঁতে ইমান চৈতান পাইছ নেকি? তোৰ 10, মামাৰ 10, মোৰ 10, ইয়াৰ 10। ইয়াৰ কিয় 10? ইমান টকা দি কৰিব কি? এটা কাম কৰি ইয়াক 2 মান দে। এনেও কিমান দিন জীয়াই থাকিব বুঢ়াটো? এই কি কলি? হে, মই কিয় পাম? মই কি উকলা শূন্য? মই ওপৰৰ পৰা টপককৈ সৰি পৰিছোঁ। মোৰ কি হাত ভৰি নাই? মই কি বিয়া পাতিব নালাগে? মোৰ কি ল'ৰা ছোৱালী নহ'ব? তহঁতে মোক চিনিয়েই পোৱা নাই। এই গেৰেজ খোলাৰ আগতে গুৱাহাটীত, বৰপেটাত মই ডেইলি 50-60টা কাটিছিলোঁ ডেইলি। তহঁতে কি বুলি ভাবিছ? কোমলীয়া আদা মই? হে, তহঁতে টিকাত খহি খাই পেলাবি মোক? ৰচোন ৰ ৰ ৰ, হুলস্থুল নকৰিবি। তই কি সঁচাকৈ দিনে 50-60টা কাটিছিলি? অঁ, মোৰ হাতৰ পৰা তেজ নগৈছিলেই। সঁচাকৈ মামা? যদি বিশ্বাস হোৱা নাই, কালো মুৰ্গী বেপাৰীক সুধি আহ। কালো মুৰ্গী বেপাৰী? এনে ভয় খুৱাই দিলি মোক, সেইবিলাক বাদ দে। এতিয়া আচল কথাটো হ'ল, এই মামাই লোকেল চিকেন আৰু লোকেল ফিছ খায়, আনিব লাগে। টকা উলিয়া। মই কেতিয়া ক'লো লোকেল ফিছ চিকেন খাম? মামা তই নহয় অ'। আৰু মোৰ ওচৰত পইচা নাই দেই। তোৰ ওচৰত পইচা নাই, তোৰ ওচৰত নগদ 1,000 টকা আছে। উলিয়া উলিয়া, 200 উলিয়া। আৰু মামা উলিয়া। মোৰ ওচৰত নাই দেই, 1 টকাও নাই। বিষ খাবলৈও মোৰ হাতত পইচা নাই। কিমান দিন পইচাৰ গোন্ধহে পোৱা নাই। পইচা দেখিবলৈ কেনেকুৱা আছিলো? হেই, তোৰ আঁচ আঁচ টনা আণ্ডা পেণ্টৰ পকেটৰ ভিতৰত 1,250 টকা সোমাই আছে। উলিয়া উলিয়া। তই দেখিছ নেকি বাৰু? মই চব দেখি আছো। 100 টকা এটা তই বেলেগ জেগাত লুকুৱাই ৰাখিছ, সেইটো নালাগে বাৰু। যা, তই চিধা চিধি বজাৰলৈ যা আৰু বজাৰ কৰি আন। আৰু যাওঁতে বুঢ়াৰ পৰা ড্ৰেছ এযোৰ পিন্ধি যাবি, বজাৰত যাতে তোক কোনেও চিনি নাপায়। মই যাব লাগিব? অঁ, তই যাব লাগিব। আপোনালোক দুইজনক সঁচাকৈ ইয়াত ৰাখিলাম নাই। ট্ৰান্সফাৰ কেঞ্চেল কৰিছিলোঁ, কিন্তু এতিয়া নকৰোঁ। যাওক ইয়াৰ পৰা। চাওক মেডাম, এই অতিপিলা গাখীৰ ওলোৱাটো কথা বাদ দিয়ক। এইজনক কোনোবা পুলিচ সিজাবলৈ ট্ৰান্সফাৰ কৰি দি দিয়ক। আৰু মইতো কোনো কথাত মাত মতা নাই, মোক তেনেকুৱা কাম নকৰিব। বিশ্বাস কৰক, মোৰ আগলৈ পিছলৈ বুলিবলৈ এজনীয়ে মাত্ৰ ঘৈণী। অ', মোৰতো তাকো নাই। আমি মানে আপোনাৰ ওচৰত সেই শেষ বিদায়টো ল'বলৈহে আহিছিলোঁ, কিন্তু কি কৰিব, বাদুলিয়ে আকৌ সেই কল ঠোকালেহে মন হতা মুখ নৰয়। চাওক, অজয় আৰু বীৰুৰ সন্ধান পোৱাৰ বাবেহে আপোনালোকক ৰাখিছিলোঁ, কিন্তু এতিয়া নাৰাখো। নালাগে আপোনালোকক, যাওক ইয়াৰ পৰা। হয় ছাৰ, আমাৰ হাতত তেনেকুৱা ইনফৰ্মেশ্যন নাই। ডাইৰেক্ট ৰেট দি দিওঁ নেকি ছাৰ? ঠিক আছে, আমি নজৰ ৰাখিম বাৰু। থেংক ইউ, জয় হিন্দ ছাৰ। আহিলে আপোনালোক, আপোনালোকৰ কথাই ভাবি আছিলোঁ। হয় নেকি?
কিন্তু কথা এটা ক্লিয়ার হলে ভাল আছিলে মানে মোৰ কথা ভাবিছিলে নে হে নাদাৰ কথা কি মানে নহয় মানে তোৰে মনে গলে মোৰে মনে গলে কি কৰিব কলিতাৰ কুলে এ নাদাটো কথা ভাবি লাভ নাই এজনী কলিগাই ঘাটে ঘাটে পানী খায় ধেমালি কৰিছে আপোনালোক দুইজনক সঁচাকৈ ইয়াত ৰাখি লাভ নাই ট্ৰান্সফাৰ কেনচেল কৰিছিলোঁ কিন্তু এতিয়া নকৰোঁ যাওক ইয়াৰ পৰা চাওক মেডাম এই উত্তিবিলাক গাখীৰ ওলোৱাটোৰ কথা বাদ দিয়ক এইজনক কোনোবা পুলিচ সিজাবলৈ ট্ৰেঞ্চফাৰ কৰি দি দিয়ক আৰু মইতো কোনো কথাত মাত মতা নাই মোক তেনেকুৱা কাম নকৰিব বিশ্বাস কৰক মোৰ আগলৈ পিছলৈ বুলিবলৈ এজনীয়ে মাত্ৰ ঘৈনী অ' মোৰতো তাকো নাই আমি মানে আপোনাৰ ওচৰত সেই শেষ বিদায়টো ল'বলৈহে আহিছিলোঁ কিন্তু কি কৰিব বাদুলিয়ে আকৌ সেই কল ঠোকালেহে মন হতা মুখ নৰয় চাওক অজয় আৰু বীৰুৰ সন্ধান পোৱাৰ বাবেহে আপোনালোকক ৰাখিছিলোঁ কিন্তু এতিয়া নাৰাখোঁ নালাগে আপোনালোকক যাওক ইয়াৰ পৰা আৰু কালিলৈকে মোক দুজন কনিষ্টবল লাগে হয় ছাৰ নাই নাই ছাৰ এখন থানাত কনিষ্টবল নাই এখন থানাত দুটা বান্দৰ আছে ছাৰ বান্দৰ হয় ছাৰ ঠিক আছে ঠিক আছে ত্ৰিশ লাখ টকাটো পালে প্ৰথম এক লাখ টকা মেনেজাৰৰ মুখত গৈ দলিয়াই দিম তাৰপিছত ধুনীয়া ধুনীয়া কাপোৰ কিনিম এক লাখ টকাৰ কিমান আৰু লোকৰ চুৰ কৰা কাপোৰ পিন্ধি থাকিম তাৰপিছত এজনী ধুনীয়া ছোৱালী চাই বিয়াখন পাতিম কাক বুঢ়ি বুলি কৈছ তই হা কাক মই কি এতিয়াই বুঢ়ী হৈছো তোতকে মই এতিয়াও গাভৰু হৈ আছো বেয়া নাপাব দেই সৰু ছোৱালী যে মুখত যি আহে তাকে বকি দিয়ে আপোনালোকে বেয়া নাপাব মানে মোৰ ভুল হৈ গ'ল একো ভুল হোৱা নাই এইটো বয়সত এনেকুৱা হয়েই এইটো বয়সত এনেকুৱা হয় মানে আহো ভগৱান শ্ৰীকৃষ্ণৰ ৰাধাৰ লগত মিলন হৈছে বুলিয়ে ধৰি ললো পোলা মানুহবোৰে কেনেকৈ চাই আছে দেখা নাই নেকি পোলা মহামায়া মোৰ নাম আহিছো 9 8 6 4 0 আহ 1 2 8
মই কোত মই কোত আহিছিলু মই বাৰু কোত গৈ আছো হে কৃষ্ণ কৃষ্ণ মই কৃষ্ণ রাধা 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 অজয় এতিয়া মামাক ধুনিয়াকৈ মালিচ দে একদম মামাই নালাগে বুলি নোকোৱালৈকে মামাক নেৰিবি মালিচ দিয়ে থাক মামাই ধুনীয়া বক্সিচ দিয়ে তোৰ মোক 2-3 হাজাৰ দি থাকে নহয় ন মামা এই মোৰ হাতত কিন্তু পইচা নাই তোমালোকক চেক দিম 30 লাখ নহয় 32 লাখ নগদ 32 লাখ দিয়া অ মইনা দিয়া দিয়া মালিচ কৰা মালিচ দিয়া ইয়াতো নাই সঁচাই নাই মই কি ধেমালি কৰিছিলো বুলি ভাবিছিলো এই বুঢ়াই পইচা ক'ৰবাত থৈছে যদিও মোক কিন্তু চেক দিম বুলি কৈছে মই কিন্তু বুঢ়াৰ কথা অকণো বিশ্বাস কৰা নাই এই মই যে চেক টেকক বিশ্বাস নকৰোঁ দেই জঁপিয়াই থাকে কি জঁপিয়া জঁপিয়া মানে বাউন্স কৰে আমাক চেক দি পঠাব বাউন্স মাৰি থাকিব তাৰপিছত তয়ো মাথা মাৰিব নালাগে নগদ ধনত মাথা মাৰ তাকেইতো ক'ত থৈছে বাৰু আচলতে অজয় এই ভিংগৰাজ নে নিংগৰাজ ই মস্ত কৰাইছ ই ক'ৰবাত ধনৰ টোপোলা পুতি থৈছে নহ'লে ক'ৰবাত ধনৰ বাকচ চাকচ আছে বুজিছনে এই বুলি আমাৰ লগৰ মামাই মোক কৈ থাকে বুজিছ মই কিন্তু মামা মানে আমাৰ এই ড্ৰাইভাৰটোৰ কথা অকণো বিশ্বাস নকৰোঁ আমাৰ এইজন মামা হ'ল ভগৱানৰ লগৰ মানুহ বুজিছনে একদম খুব ভাল মানুহ ক'ত গ'ল জানো মই লগ পালে ভৰিকেইটা মালিচ কৰি দিম বুলি ভাবিছিলোঁ ভাগিন মই কিন্তু তোমাৰ ওচৰতে আছো তুমি চাগে মোক দেখাই নাই মামা মই আপোনাকে বিচাৰি আছিলোঁ মই বোলো ভৰিকেইটা মালিচ কৰি দিওঁ দিওঁনে মালিচ কৰি সুধিব লাগিছেনে আহক আপুনি বিচনালৈ আহক আহক এতিয়া মামাক ধুনীয়াকৈ মালিচ দে একদম মামাই নালাগে বুলি নোকোৱালৈকে মামাক নেৰিবি মালিচ দিয়ে থাক মামাই ধুনীয়া বক্সিচ দিয়ে তোৰ মোক 2-3 হাজাৰ দি থাকে নহয় ন মামা এই মোৰ হাতত কিন্তু পইচা নাই তোমালোকক চেক দিম 30 লাখ নহয় 32 লাখ নগদ 32 লাখ দিয়া অ মইনা দিয়া দিয়া মালিচ কৰা মালিচ দিয়া সুন্দৰকৈ মালিচ দিয়া কি সুন্দৰ এই ডিঙিত নহয় ডিঙিত নহয় ডিঙিত নহয় ভৰি মিছাকেই সঁচা বুলি মাৰিছো চকুত ধূলি আনক ভগাই খাইছো হাবা ধূলি মিছাকেই সঁচা বুলি মাৰিছো চকুত মন নালাগে ভাল গোলমাল